अरुणाचल प्रदेश। उत्तर पूर्वांचल सात भनी राज्य भर अरुणाचल प्रदेश एन अन्यतम प्रधान राज्य। अरुणाचल प्रदेश प्रथम नाम नेफा। एनेफार सम्पूर्ण नाम नॉर्थ ईस्ट फ्रंटियर एजेंसी। किंतु 1972 सन केन्द्रीय शासित अंचल मुक्त कर उत्तर पूबर एन नतून राज्य हिसाब नाम दिया है अरुणाचल प्रदेश हिसाब। पिछे आज खंडत आम अरुणाचल प्रदेश सम्पूर्ण इतिहास नए अरुणाचल प्रदेश राजधानी सहर ईटानगर गात लागि थका एटा जाग्रत प्राचीन बौद्ध मंदिर जन्म कहानी जानवर लगते आम राजधानी सहर गुवाहाटी महानगर सहित अरुणाचल राजधानी सहर ईटानगर किसु पार्थक्य देखा चेस्ा कर। नमस्कार, मैं अरूप परा एन बी न्यूजर एक विशेष खंड अरंगे दरंगे अनुष्ठान व्यतिक्रमी खंड में मैं स्वागत जानसो। मैं बर्तमान उपस्थित आसो अरुणाचल प्रदेश प्रवेश करार मूल गेट आपल देखा पासी मोर पिछफाले लिखा आसे वेलकम टू ईटानगर। अर्थात यह बातेरे आम किसुदूर जो पीछते आम ईटानगर प्रवेश कर अरुणाचल राजधानी ईटानगर और ईटानगर खूब निचे काशते लगे आसे एट गुम्पा मंदिर खूब पुरनिकलिया मंदिर। सै मंदिर तो जथेष विशेषत आए मंदिर आम विशेषत जानम पहाड़ मजद मंदिर कहनी कम लगते गुवाहाटी महानगर अरुणाचल प्रदेश मूल राजधानी ईटानगर किसु साम्यक तुलना आम एक खंड तो आम एन बी न्यूजर दर्शक जानवर चेस्ा कर बोलो देरी नक आम एक बातरे आग अरुणाचल। बंदरदेवर लाख लाख आग आम गाड़ी लक्ष्य राजधानी सहर ईटानगर। साधारण बंदरदेवर ईटानगर दूरत समय अनुजाई प्राय 50-60 मिनट कि नतुनक घाईपथ निर्माण कर गाड़ी गति बारे बारे मंथर अरुणाचल राजधानी सहर प्रवेश कर प्रधान पथ दूटा एटा मूल पथ गहपुर अरुणाचल प्रवेश पारि और आन तो पथ लखीमपुर जिलार बंदरदेवर हो प्रवेश पारि ईटानगर। किन्तु रब अरुणाचल अहार आगते प्रतिगराकी लोके एटा कथा मन दिब अरुणाचल प्रदेश प्रवेश हमें बहिराज्यर अहा जिकोनो व्यक्तिये इनार लाइन पार्मिट लुवातो बाध्यतामूलक। जदि ए पार्मिट बा अनुमति आपोनार नाथाके तेते आपुनि अरुणाचल प्रवेश करिब नोवारे। पिछे आम सांबादिक हर सुबाब यह अनुमति आम प्रयोजन हा ना एबार अकुआ पकुआ खालधाप बातेरे आम उपस्थित हलोहि नाहरलगुण। नाहरलगुणक ईटानगर पाशते अरुणाचल प्रदेश द्वितीय मुख्य सहर कब पारि। अन्य सहर बा गुवाहाटी महानगर दरे नाहरलगुणो एखन विशृंखल सहर सकलोफाले जानजट सिंहर बाखर लगते अपरिष्कार। शहर खनर माजभागर रास्तार काखे काखे कपूर मुकली दुकान पिछे सकलोबूर दुकानते दुकानी केवल महिला। उत्तर पूबर मेघालय दरे अरुणाचलतो स्वामीर परिवर्ते महिला बजार समार बा सामाजिक कामकाजत आगभाग लुआ देखा जाए। नाहर लगुणर पर आमी 15 मिनट बाद आगबाही जुआर खेखत उपस्थित हलुगे राजधानी सहर ईटानगर। गुवाहाटी महानगर दरे ईटानगर बाटपथो चकचकिया ऊख ऊख अट्टालिका गाड़ी कपूर खाद्यर लगते विभिन्न सामग्रीर मल्टीनेशनल कम्पेनीर शोरूम। पिछे गुवाहाटीर दरे ईटानगर राजधानी सहर समतल नहय। सहर एटा अंश
পাহাৰৰ নামনিত আছে যদি আনটো অংশ আছে পাহাৰৰ টিঙত। লখিমপুৰৰ পৰা বান্দৰদোৱা, বান্দৰদোৱাৰ পৰা ইটানগৰ অকুৱা পকুৱা বাটেৰে প্ৰায় এক ঘণ্টা ডেৰ ঘণ্টা বাট অতিক্ৰম কৰি আমি উপস্থিত হ'লোহি অৰুণাচল প্ৰদেশৰ মূল ৰাজধানী চহৰ ইটানগৰ। আমি ইটানগৰলৈ যাম। গুৱাহাটী মহানগৰৰ সৈতে ইটানগৰৰ আমি যিটো তুলনা, সেই তুলনা আপোনালোকক জনাম। কিন্তু তাৰ পূৰ্বে আমি কৈছিলোঁ যে এটা গোম্পা মন্দিৰ, অৰ্থাৎ গোম্পা যি বৌদ্ধিষ্ট এটা টেম্পল আছে পাহাৰৰ টিলাত, খুব সুন্দৰ পৰিৱেশত এটা পাহাৰৰ টিলাত এটা মন্দিৰ আছে। সেই মন্দিৰৰ ভিজুৱেল বা সেই মন্দিৰৰ দৃশ্য আৰু সেই মন্দিৰৰ মহত্ব কথা এই সময়ত আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। তাৰ পিছতে আমি এন বি নিউজৰ দৰ্শকসকলক দেখুৱাম ইটানগৰ চহৰ আৰু ইটানগৰ চহৰৰ সৈতে গুৱাহাটীৰ মহানগৰৰ তুলনা। থিয় পাহাৰ এটাৰ একেবাৰে শিখৰত আছে এছিয়াৰ বৃহৎ মনেষ্টি বা গোম্পা মন্দিৰটো। আমি লাহে লাহে উঠি আহিলোঁ পাহাৰৰ শিখৰলৈ। মনেষ্টিটোৰ পৰিৱেশ একেবাৰে শান্ত। মনেষ্টিটো পাহাৰৰ শিখৰত থকা বাবে শীতল বতাহে কোবাই গৈছিল আমাৰ গামন। গোম্পাটোৰ এনে নীৰৱ পৰিৱেশে সঁচাকৈ যিকোনো ব্যক্তিৰ মনক শান্তি পবিত্ৰ কৰিব পৰা ক্ষমতা আছে। আমি একা বেকা পথেৰে অৰুণাচল প্ৰদেশৰ খলাবমা ৰাস্তাৰে আমাৰ যিটো গন্তব্যস্থান আছিল, আমাৰ যিটো লক্ষ্য আছিল, সেই লক্ষ্যস্থানত আমি উপস্থিত হৈছোঁহি। মোৰ সন্মুখত আপোনালোকে দেখিছে এখন খুব আটক ধুনীয়াকৈ সজাই ৰখা এখন প্ৰকাণ্ড দুৱাৰ, আৰু এই দুৱাৰখন সজাই থোৱা আছে। আচলতে এইটো এটা অৰুণাচল প্ৰদেশৰ এটা আটাইতকৈ পুৰণিকলীয়া এটা মন্দিৰ। আচলতে এইটো মন্দিৰ হৈছে বৌদ্ধিষ্ট মন্দিৰ, যাক মনেষ্টি বুলি কোৱা হয়। আৰু এই মন্দিৰটোৰ নাম শুনাৰ বাহিৰে এই মন্দিৰটোৰ কাহিনী আমি একোৱেই নাজানো। তেনে বলক এন ভি নিউজৰ যিসকল দৰ্শক আছে, এই দৰ্শকসকলক এই অৰুণাচল প্ৰদেশৰ থকা এই আটাইতকৈ পুৰণিকলীয়া যিটো মন্দিৰ, সেই মন্দিৰটোৰ কাহিনী আমি আপোনালোকক দেখুৱাওঁ, আৰু ইয়াৰ যি সামগ্ৰিক দৃশ্য, এই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তেন্তে বলক মোৰ সৈতে মন্দিৰৰ ভিতৰলৈ। আমি মন্দিৰটোৰ মূল স্থানত উপস্থিত হ'লোহি। আচলতে পাহাৰৰ টিলাত এই মন্দিৰটো অৱস্থিত। এই টিলাটোৰ পৰা সমগ্ৰ ইটানগৰখন দেখি থাকি আৰু এই মন্দিৰৰ এই প্ৰাংগণত উপস্থিত হোৱাৰ লগে লগে সঁচাকৈ এক পবিত্ৰ অনুভৱ। আৰু এই যিটো মনেষ্টিটোৰ এতিয়াও আমি ইতিহাস সেই সম্পৰ্কে জানিবলৈ চেষ্টা কৰিম। তেনে বলক মন্দিৰটোৰ পিছৰ অংশ বা মন্দিৰটোৰ যি বাকী দৃশ্য আছে, সেই দৃশ্য আপোনালোকে চাওক। যিটো মন্দিৰবাস আছে, যিটো বৌদ্ধ মন্দিৰ, এই মন্দিৰটোত কেৱল ইয়াৰ স্থানীয় পৰ্যটকেই নহয় বা ইয়াৰ স্থানীয় কেৱল ভক্তপ্ৰাণ জনতাই নহয়, দূৰ দূৰণিৰ পৰা বহিৰাজ্যৰ যিসকল ভক্তপ্ৰাণ ৰাইজ আছে তেওঁলোকে আহে। আমি ইয়াতে কেইগৰাকীমান আমাৰ অসমৰ কেইগৰাকীমান ব্যক্তিক লগ পালোঁ, তেওঁলোকে এই মন্দিৰলৈ আহিছে। মই তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে তেওঁলোকে এই মন্দিৰটোলৈ আগতে আহিছে নেকি বা এয়াই প্ৰথম নেকি, আহি কেনেকুৱা লাগিছে। প্ৰথমতে মই আপোনাৰ ওচৰলৈ গৈছোঁ। বাইদেউ, আপোনাৰ নামটো মই জানিম। মোৰ নাম কল্পনা নাথ হয়। এই মন্দিৰলৈ এয়াই প্ৰথম আহিছে নে আগতেও আহিছে? এয়াই প্ৰথম। বহুত ধুনীয়া লাগিছে। আৰু মই আপোনাৰ কথা আহিছোঁ, আপুনি আগত আহিছেনে এই মন্দিৰটোলৈ? এয়াই প্ৰথম আহিছোঁ। হয়, কেনেকুৱা লাগিছে মন্দিৰটোলৈ? ইয়াতে খুব ভালেই লাগিছে, পৰিৱেশটো ভাল, ধুনীয়া লাগে ইয়াতে। ইয়াত যিহেতু খুব ধুনীয়া এটা বতাহ মাৰি আছে, একদম ধুনীয়া ফিৰফিৰিয়া বতাহ মাৰি আছে, ইয়াৰ পৰা গোটেই ইটানগৰৰ প্ৰায় অংশ দেখা পোৱা যায়। এটা পাহাৰৰ টিলাত অৱস্থিত এই মন্দিৰটো। এনে আৰু কিছুমান লোক আছে, আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম, আৰু যিসকল আমাৰ স্থানীয় যিসকল লোক আছে, অৰুণাচলৰ যিসকল অৰুণাচলী লোক আছে, তেওঁলোকৰ মন্তব্য ল'ম। লগতে আমি ইয়াৰ মন্দিৰটো চোৱা চিতা কৰিবৰ কাৰণে যি পুৰোহিত সমাজ আছে বা যিসকল বৌদ্ধিষ্ট যি লামহা আছে, লামহাসকলেও আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। তেন্তে এই মন্দিৰটোৰ বাকী যি দৃশ্য আছে, যি ভিজুৱেলছ আছে, ভিজুৱেল আমি আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাই থাকক। Thank you.
পুরনিকলিয়া এই গুম্পা মন্দিরটো দর্শন করিবৰ বাবে ইতিমধ্যে বহুলোকে প্রবেশ কৰিছে চৌহদটোত। তেনেতে আমি এগৰাকী মালী দেখা পালোঁ। যিগৰাকীয়ে অন্য সহযোগীৰ সৈতে মনাস্তিটোৰ চৌহদত থকা ফুলৰ বাগানসমূহক পৰিষ্কাৰ কৰি আছে। আমি মনাস্তি ভাগৰ সাম্যক ধাৰণা এটা পাওঁ নেকি বুলি ভাবিয়ে আগবাঢ়ি গলোঁ মালীজনৰ কাষলৈ। আমি আহি আহি মন্দিৰটোৰ এটা বিশেষ স্থানত উপস্থিত হৈছোঁহি। ইয়াতে এগৰাকী ব্যক্তি আছে যিজন ব্যক্তিয়ে মন্দিৰটোৰ চোৱা চিতা কৰাৰ উপৰিও আচলতে তেখেতে মন্দিৰৰ যিখিনি বাহিৰ ভাগ কাম কাজ আছে ইয়াৰ যিখিনি আপুনি ফুল গছ দেখিছে বা যি চাফ চিকুণতা কৰি ৰখাৰ যি দায়িত্বত সেই দায়িত্বত এগৰাকী ব্যক্তি আছে। মই ব্যক্তিগৰাকীৰ পৰা কিছু কথা জানিম আৰু এই মন্দিৰটোৰ সম্পৰ্কে মই কিছু কথা তেখেতক সুধিম। প্ৰথমতে মই আপোনাক সুধিছোঁ যে এই মন্দিৰটোৰ এই আমি বিশেষ স্থানটোত আছোঁ। স্থানটো আচলতে যদি চোৱা যায় স্থানটো এটা চাৰিকোণীয়াকৈ মানুহে ঘূৰিব পৰাকৈ এটা স্থান ঠিক কৰি দিয়া আছে। এই স্থানটো কি ইয়াত চাৰিকোণীয়াকৈ ঘূৰিলে কি হয়, বিশেষত্ব আছে নেকি? চাৰিকোণীয়াকৈ সিহঁতে মন্ত্ৰ জপি জপি কিনে ঘূৰে, ঘূৰি কিনে বোলে যিমান ঘূৰে মন্ত্ৰ জপি জপি সিমান বোলে সিহঁতৰ মানে পুণ্য হয় সেই মন্দিৰটো। তেওঁলোকৰ বিশেষ মন্ত্ৰ আছে, মন্ত্ৰ দি সিহঁতে মন্ত্ৰ জপি জপি ঘূৰি থাকে সিহঁতে চাৰিওফালে। বিশেষ দিনত মানে এটা সময় ওলাই কিনে পবিত্ৰ সময়ত আহে, সেই সময়ত সিহঁতে ঘূৰা মেলা কৰে। এনেকৈ আমি চাই থাকোঁ সদায় যেতিয়া আমি ইয়াতে আহোঁ চাই থাকোঁ। আপুনি ইয়াতে ইয়াতে কি কাম কৰে? ইয়াতে আমি এনে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হয় আৰু এনেকৈ ফুল যিমান গছ গছনি আছে এইবিলাক চোৱা চিতা কৰোঁ, ধুনীয়াকৈ আমি চাফ চিকুণকৈ থওঁ। আচলতে এই যিটো মন্দিৰৰ যিখিনি বাহিৰৰ চোৱা চিতাৰ গোটেইখিনি দায়িত্ব মানে অৰুণাচল প্ৰদেশৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আছে। আপুনি এগৰাকী ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কৰ্মচাৰী হয়। আপোনাৰ নামটো মই জানিব বিচাৰিম। মোৰ নাম শ্ৰীজিৎ বাহাদুৰ ছেত্ৰী। মই তেখেতৰ পৰা আৰু ল'ম, আৰু কথা সুধিম। যিহেতু এই সময়ত যি মন্দিৰ যি লামহা থাকিব লাগিছিল তেওঁলোক বিশেষ এটা কাৰণত বা বিশেষ তেওঁলোকৰ বজাৰ সমাৰোহৰ কাৰণে বাহিৰলৈ তেওঁলোক ওলাই গৈছে। তথাপিও এইগৰাকী যিগৰাকী ব্যক্তি আছে জিৎ বাহাদুৰ ছেত্ৰী, তেখেতে আমাক সহায় কৰিব। আৰু বাকীৰ মন্দিৰ যিখিনি অংশ আছে এই অংশখিনিৰ মহত্ব কি, বিশেষত্ব কি, সেই সম্পৰ্কে তেখেতে আমাক পিছৰ পৰ্যায়ত দেখুৱাব। তেন্তে অন্য কিছুমান দৃশ্য আছে, এই দৃশ্য আপোনালোকে এইবাৰ চাওক। মালীগৰাকীৰ পৰা আমি বুজিলোঁ যে বছৰটোৰ এটা বিশেষ সময়ত এই মনাস্তিটোত পূজা অৰ্চনা কৰা হয়। বছৰৰ বাকী সময়ছোৱাত কেৱল লামাসকলে মনাস্তিভাগক চোৱা চিতা কৰিহে থাকে। ৰ'ব, আৰু এটা কথা, আমি ভাবিছিলোঁ এই মনাস্তিটো এছিয়াৰ দ্বিতীয় বৃহৎ মনাস্তি বুলি, কিন্তু নহয়, এছিয়াৰ দ্বিতীয় বৃহৎ মনাস্তিটো আছে অৰুণাচল প্ৰদেশৰ টাৱাঙত। আৰু সেই মনাস্তিটোৰে এটা অংশ বা ব্ৰাঞ্চ হৈছে ৰাজধানী চহৰ ইটানগৰৰ গাতে লাগি থকা এই মনাস্তি বা গুম্পাটো। এটা বিশেষ যন্ত্ৰ বুলিয়েই ক'ব লাগিব, এবিধ ঘূৰাবৰ কাৰণে দি থোৱা আছে, কিন্তু এবিধ ঘূৰালে কি হয় বা ঘূৰাবৰ কাৰণে হয় নহয় সেইটো মই নাজানো। কিন্তু এইখিনি কথা মই এইবাৰ আমাৰ ছেত্ৰীদা আছে, মই ছেত্ৰীদাক আকৌ সুধিম যে কি কৰা হয় এই বিশেষ মই যন্ত্ৰ বুলিয়েই ক'ব লাগিব। মই কি নাম ইয়াৰ বিশেষ মই নাজানো, ইয়াৰ নামটো কি আপুনি জানে নেকি? নামটো বিশেষ নাজানো, হ'লেও মানে ঘূৰাই থাকে তেখেতলোকে আৰু বোলে যিমান ঘূৰাব পাৰি সিমান বোলে পুণ্য হয়। মানে ইয়াতে কোনো হিচাপ নাই যে 10 পাক ঘূৰাব লাগিব, 7 পাক ঘূৰাব লাগিব, যিমান ঘূৰাব পাৰি সিমান ভাল, যিমান ঘূৰাব পাৰি সিমান পুণ্য হয়। মানে যিমান ঘূৰাব পাৰে ওপৰত ঘাণ্টি আছে, এই 1 পাক 2 পাক 3 পাক ঘূৰাৰ লগে লগে এবাৰ এবাৰ ঘাণ্টি বাজি থাকে, বাজে, যিমান ঘূৰাব পাৰে সিমান ভাল। তেওঁলোকৰ মানে পুণ্য লাভ কৰিব নেকি? লাভ কৰিব। কি নাম নাজানো, মোক ক্ষমা কৰিব, মই কাৰো নাজানাৰ কাৰণেহে কৈছোঁ, মই কি কয় নাজানে, নাজানাৰ কাৰণে কৈছোঁ, এই যিমান ঘূৰাব সিমান পাপ পুণ্য পুণ্য হয়। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিখিনি ভিজুৱেলছ আছে আপোনালোকে ভিজুৱেল চাওক, আৰু মন্দিৰৰ যি বিশেষত্ব আছে সেই বিশেষত্ব আমি তেওঁলোকক আমি আৰু জনাই আছোঁ।
আমি বহুবার চেষ্টা করল মন্দির বা মনেষ্টি ভাগর দায়িত্ব থাকা লামাসকলের সঙ্গে মন্দিরের ইতিহাস জানিবলে। কিন্তু মনেষ্টি ভাগর দায়িত্ব থাকা লামাসকল অত্যন্ত লাজুকিয়া হওয়ার বাবে তেওঁলোকে ক্যামেরার সন্মুখত কোনো মন্তব্য দিয়ার পৰা বিরত থাকিল। কিন্তু আমার সৌভাগ্য আছিল যে আমি সেই বিশেষ দিনটোত মনেষ্টি ভাগর দায়িত্ব থাকা সভাপতিগৰাকীক মন্দিরটির ভিতর ভাগত হঠাতে লগ পালো। আমি সভাপতিগৰাকীৰ সৈতে কথা পাতি মনেষ্টি ভাগৰ ইতিহাসৰ সম্পৰ্কত বহুখিনি তথ্য পালো। যে তথ্য আমি আপোনালোকক দেখুৱাম, কিন্তু তাৰ পূৰ্বে পাহাৰৰ টিঙত অৱস্থিত মন্দিৰটো বা মনেষ্টি ভাগৰ সুন্দৰ মনোমোহা দৃশ্য আপোনালোকে উপভোগ কৰকচোন। যি মন্দিরভাগ আমি মন্দিরভাগের দৃশ্য আমি আপনার ইতিমধ্যে দেখাই আছো। আমি উপস্থিত আছো ইটানগর, ইটানগরের খুব কাষতে লাগি থাকা একটা বৌদ্ধিষ্ট টেম্পল। এই টেম্পলটো আসলতে কবলে গেলে এশিয়ার যেটো সেকেন্ড দ্বিতীয় যেটো বৃহৎ যেটো টেম্পল হয় বৌদ্ধিষ্ট টেম্পল, সেই টেম্পলটোর একটা ব্রাঞ্চ হয়। আর যেটো বৃহৎ টেম্পল যেটো এশিয়ার দ্বিতীয় যেটো বৃহৎ টেম্পল সেটা ইতিমধ্যে টাওয়াঙত আছে। টাওয়াঙর যে টেম্পলের ভিজুয়াল সেই ভিজুয়াল এই মন্দিরত ফটো হিসাবে আঁড়ি থাকে। আর মন্দিরটা আপনাদের নিশ্চয়ই দৃশ্য দেখি ভাল পাইছে, কারণ এই মন্দিরটা একটা পাহাড়ের টিলাত অবস্থিত। আর এই মন্দিরটা যদি আপনি উপস্থিত হয় প্রাঙ্গণত থাকে, খুব সুন্দর বাতাবরণের একটা পরিবেশ, খুব সুন্দর বতাহ আহি থাকে, আর মন্দিরটির উপর ভাগের পর পাহাড়ের টিলার পর আপনি সমগ্র ইটানগর খুব ধুনিয়াকে দেখা পায়। লগতে এই মন্দিরের যেগুলো সেক্রেটরি তখন আমার লগত আছে, মই তেখেতৰ জানিবলৈ চেষ্টা করিম যে এই মন্দিরভাগ চলাই নিবর কারণে বা ইয়ার সামাজিক ক্ষেত্রতে হোক বা আর্থিক ক্ষেত্রতে হোক বা ইয়ার পরিবেশ নিকাকরণের ক্ষেত্রতে হোক তেখেতে গুরুত্বপূর্ণ ভূমিকা লৈছে। আর তেখেতৰ নেতৃত্বতে এই মন্দিরভাগ চলি আছে। আর এই মন্দিরভাগ কেতিয়া স্থাপন করা হয়েছিল, এই মন্দিরভাগলৈ পর্যটকের আগমনের পর ধরে মানে সকলবোৰ কথা মই তেখেতৰ জানিবলৈ চেষ্টা করি। প্রথমতে মই আপনার এনভিনিউজ চ্যানেললৈ আপনার স্বাগতম জানাইছো। প্রথমতে মই আপনার নামটো জানিব বিচাৰিম। নমস্কার, মোর নাম হয় ডক্টর লেকি বাংচুক। মই এই ইটানগর ব্রিটিশ কালচার সোসাইটির মোট সভাপতি হয়। হ্যাঁ, তো আপনি যা সুদিব আছে আপনার সুদিব পারে, যেমন পারে মই জবাব দিম। প্রথমে মই জানিব বিচাৰিম যে এই মন্দিরভাগ কেতিয়া স্থাপন করা হয়েছিল এই অঞ্চলটোত? আসলতে এইটো একটা পাহাড় আছে, মানে তো যেটা আমার প্রথম চিংটাচি সাহ আমার পিদুর মিনিষ্টার আছিল, সেই সময় জায়গাটো বিচার হল আছিল। আর আমার গভর্নমেন্টক এপ্রোচ করে পেলে জায়গাটো আমার মানে এই মন্দিরটা বনাবর কারণে ইয়ে করেছিল, গভর্নমেন্টে এগ্রি করেছিল। তারপরে হিজ হলিনেস দলাই লামা যেটা আমার ইয়াতে ভিজিট করেছিল 1983 যেটা ইয়াতে ফাউন্ডেশন স্টোন লে করলে, তারপরেও তখন মানে দুইবারমান ইয়াতে আইছিল, তো গম্পাতে মানে বন্ধর পাশতো আইছিল তখন। তো মেইন কারণ ইয়াতে আগতে তো প্রথম প্রথম তো আপনাকে মাত্র মানে একটা বুদ্ধিস্টর একটা রিলিজিয়াস ইনস্টিটিউশনের কারণে আপনাকে ইয়ে করেছিল, কিন্তু পাশত দেখা গেল কি মানে ইয়ার বহুতখিনি এসপেক্ট আছে, মাত্র মানে রিলিজিয়াস এসপেক্ট নয়। আপনার পাশত দেখা গেলে তো একটা ট্যুরিজম সেন্টার হয়, তো এই রিলিজিয়াস এসপেক্ট মাত্র আপনাকে মেইন আপনার নিজের যাবে বুদ্ধিষ্ট আছিল এইবিল ইয়াতে আছে, আমার অরুণাচল ট্রাইবেল সোসাইটি আছে, তারপর কোনো নেপালি আছে, আসামিস আছে, বঙ্গালী আছে, যা বুদ্ধিষ্ট আছে সিহতর মানে আপনার মানে মানে 1 টাকা 2 টাকা করে স্পন্সর করে এই মন্দিরটা গঠন করলে। মানে আসলতে এই মন্দিরভাগ চলাবর কারণে সরকারের ফলের পর কোনো ধরনের সাহায্য লওয়া নয়, রাইজে যে দান দক্ষিণা আগবহায় সেই দান দক্ষিণায় এই মন্দিরভাগ চলাই নিয়ে, সেইটোৱে তো কব বিচাৰিছে স্যার। এই মেইন এই রিলিজিয়াস সেন্টার যেটা আছে জেনারেলি আমাকে গভর্নমেন্টের ফলের পর ইমান বেশি একো নলও, তো মেইন আমাকে ট্যুরিজম এসপেক্ট যেটা আছে আমার উপরে ফিল্ডবিল আছে স্টেজবিল যেগুলো বনাইছে এই আমার মানে ট্যুরিজম এসপেক্টর পর কেতবা আমার গভর্নমেন্টের পর কেবা একটা প্ল্যানত আপনাকে কেতবা মানে হেল্প বিচার গ্রানিট এড কেতবা দিয়ে, তো এই আমার যদি আমার কোনো ডর বস্তু কিনা করব কারণ আবার স্পন্সর করবল দিগদার হয়, তো মেইনলি আবার স্পন্সরের ফল ফলের পরে আপনাকে করো, কিন্তু কেতবা কেতা গভর্নমেন্টের ফলের পর এই ট্যুরিজম এসপেক্টত
আর্ট এন্ড কালচার এসপেক্টত গভর্নমেন্টেও কেবা ফান্ড দিয়ে কেতবা কেতবা কিন্তু এই আমার দলের মানে ইয়ে পার্কবিলাক বানাইছে এই জায়গাবিলাক সুন্দরতা বানাইছে বিউটিফিকেশন বানাইছে তাতে গভর্নমেন্টের রোল নাই বলে নয় গভর্নমেন্টের রোল আছে কিন্তু আমার 90% আমার স্পন্সর হয় ব্যক্তিগতভাবে আপনাদের দান বরঙনি এই মন্দির ভাগ চলাই গেছে ইয়াতে বর্তমান আপনাদের এই মন্দির ভাগত কিমান কেগী লামা উপস্থিত জেনারেলি এটা তিনজন আছে জেনারেলি আগতে মানে প্রথম প্রথমে মানে লামার কারণে বহু দিগদার হয়ে আছে তো পাশের কে ঘর লামার কারণে আমাদের মানে টাওয়াং মনিষ্ট্রিত মানে তাতে মানে এপ্রোচ করবল পড়লে তেতারপর টাওয়াং মনিষ্ট্রি আমরা বছরে বছরে হতে তিনটা লামা পাঠাই ইয়াতে ঠিক তারপরে মানে তাতে রিম্পোচে আছে রিম্পোচে আমার এই লামাবিলাক ইয়াতে পাঠায় তো হতে আমাদের যেটা যাও ফেয়ারওয়েল করো যেটা আহে আমাদের রিসেপশন করো তো হতে মানে মন্দিরটা চলা আছে আর হতর যা খাওয়া বোয়া সবখানি বস্তু আমি ইয়াতে এই ডোনেশন বক্সবিলাক আছে তারপর যেমনখিন মানে ইয়ে আহে তারপর হতো খাওয়া দাওয়া তাদের পূজা পাথরবিলাক আছে আর ভিতরে পূজা পাঠ যেমনখিন আছে এই সব স্পন্সর সব আমার মেম্বারবিলাকে কেতবা স্পন্সর করে কেতবা ডোনেশন করে মানুষবিলাক ইয়ে করে আর কেতা কথা যদি এই ডোনেশন অল্প যদি ভাল পয়সা আহে তারপরে আমাদের স্পন্সর করবে পূজাবিলাক জেনারেলি আমার ইয়াতে পুরা মাহে মাহে পূজা হয় কেতবা হয়তো মাহতো দুবার তিনবারও পূজা হয় তো মানে খরচাতো মানে বহুত হয় কিন্তু যেমন পারে মানুষবিলাকে স্পন্সর করে তো যেটা মই ইয়াতে দেখিছো আপোনালোকৰ মন্দির ভাগটো আপোনালোকে চলাই আছে কিন্তু ইয়াতে গুরুত্বপূর্ণ দিক এটা আছে খুব এটা সুন্দর কেন যেতিয়া ইটানগরলৈ কোনো মানুহে ফুৰিবলৈ আহে যেতিয়া তেওঁলোকৰ এখন বাকেট লিষ্ট বনায় যে মই অরুণাচল ফুৰিবলৈ যাম অরুণাচল ফুৰিবলৈ গ'লে মই কি কি চাম তেওঁলোকৰ হয়তো বাকেট লিষ্টৰ প্রথম বা দ্বিতীয় স্থানত বা ফার্স্ট বা সেকেন্ড স্থানতে থাকে এই বৌদ্ধ এই মন্দিরটো তেওঁলোকে ইয়ালৈ আহি অহাৰ লগে লগে তেওঁলোকে আপোনালোকৰ কাষৰ পাজৰে যিমানখিনি বিজনেছ আছে কমাৰ্চিয়েল প্ৰাইভেট যিখিনি বিজনেছ আছে তেওঁলোকৰ পৰা এটা বিজনেছ চলি আছে সেই বিজনেছৰ টেক্স বা যিটো ৰেভিনিউ সেই ৰেভিনিউটো গভৰ্ণমেণ্টে পাই আছে তো সেইফালৰ পৰা চাবলৈ গ'লে চৰকাৰৰ ক্ষেত্ৰতো এই মন্দিৰটো থকাৰ কাৰণে যথেষ্টখিনি হেল্প হৈছে নেকি মেইনলি আমাৰ ইয়াতে এতিয়া VIP যেতিয়া আহে মানে প্ৰথমে আমাৰ ইয়াতেই আহে তো সেইকাৰণে আমাৰ সিহঁতৰ ৰিচেপশ্যনৰ কাৰণেও মানে কেতিয়াবা খৰচ পত্ৰ ইয়ে হৈ যায় তথাপি এইবিলাক চব আমালোকে বিয়াৰ কৰোঁ আর জেনারেলি বাইরের পর যা টুরিস্ট আহে তো হতেও মানে ইয়াতে প্রথমে ইয়াতে আহে মানে হ্যাঁ ইয়াতে আপনাদের ভিজিট করে আর মেইন বস্তু হল মানুষবিলাকে যেটা মানে ইভিন বিমার অবস্থা মেডিটেশনের কারণে ইয়াতে আহে আর আমাদের যেটা মানে বুদ্ধিষ্টর টিচিংয়ের কারণেও আমাদের লামারবিলাক আছে তো হতে বুদ্ধিষ্ট টিচিংবিলাক দিয়ে যেহেতু আমার সোসাইটির কারণে ভাল হয় কি করব সোসাইটি আমার শান্তির কারণে কি করব লাগে তো সোসাইটি আগর আমার আগত বাড়িবর কারণে কি করব লাগে সব লামাবিলাকে শেখায় আর বাহিরের পরেও লামা আহে যা আমার বাংলোরপর আহে উপর আপনার ইয়ে লাজারপর আহে বোমদেলাতে মনিষ্ট্রি আছে তারপর আহে আর টং মনিষ্ট্রিরপর আহে মানে হিমাচলেরপর আহে তবে মানুষবিলাকে শিক্ষা দিয়ে মানে ইয়াতে কবলে গলে কেবল যে টাওয়াংৰ পৰা আহে এই লামা আহে তেনেকুৱা নহয় সমগ্র ভাৰতৰ পৰা আহে মানে কেতিয়াবা আপোনাৰ হিমাচলৰ পৰা আহে বা অন্য অন্য প্ৰান্তত যত যত বুদ্ধিষ্ট মনেষ্টি যিবিলাক বুদ্ধিজীৱী আছে এই যেনে ধৰ্মৰ বিষয়ে জানে তো মানে সিহঁতে আহে আহে ইয়াতে টিচিং দিয়ে মানে মানুহবিলাক শিক্ষা দিয়ে তো আৰু কেতিয়াবা সিহঁতে আশীৰ্বাদ কাৰণে আমালোকে ৱাং বুলি কয় তো ৰিম্পোচে ডাঙৰ ডাঙৰ যিবিলাক প্ৰিষ্ট আছে সিহঁতে ইয়াতে আহে ব্লেছিংছ দিয়ে মানে তো এই ব্লেছিংছ লবৰ কাৰণে সমস্ত আমাৰ ইটানগৰ সমস্ত ষ্টেটৰ পৰা মানুহবিলাক আহে আৰু তো এইটোবিলাক মানে যাতে মানে মেইন আমাৰ ইয়াতে মেইন বস্তু চলি আছে কি একটা ৰিলিজিয়াছ চেণ্টাৰ হয় একটা টুৰিজম চেণ্টাৰ হয় আৰু এটা টিচিং চেণ্টাৰ হয় হ্যাঁ তো এই তিনিটাই মানে মানে মেইন মেইন চলি আছে ইয়াতে তো এইটোৰ কাৰণে মানে এতিয়া আমালোকেও ভাবোঁ কি কেতিয়াবা কেতিয়াবা মন্দিৰবিলাক ৰিনোভেশ্যনৰ কাৰণে বহুত মানে ফাণ্ড চান লাগি যায় তথাপিও আমালোকে যেনেকুৱা হ'লেও মানে মানুহবিলাকৰ পৰা অলপ স্পন্সৰ মাংগি পেলাই আমালোকে কৰি আছোঁ তেনেকুৱা হেল্প কৰি আছোঁ চলি আছোঁ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া হৈছে যিখন মনেষ্টি বা যিখন মন্দিৰৰ কথা ক'লোঁ মন্দিৰ ভাগৰ তেখেত হৈছে বৰ্তমান চোৱাচিতাত তেখেতৰ দায়িত্বতে আছে তেখেতে সামগ্ৰিক এই মন্দিৰ ভাগৰ আৰ্থিক দিশতেই হওক বা সামাজিক দিশতেই হওক বা মন্দিৰ ভাগ চাফ চিকুণ কৰি ৰখাৰ ক্ষেত্ৰতেই হওক তেখেতে সম্পূৰ্ণ গুৰুদায়িত্ব লৈ এই মন্দিৰ ভাগ চলাই আছে আৰু তেখেতে জনালে যে ইয়াতে এই মন্দিৰ ভাগ থকাৰ কাৰণে অৰুণাচল গভৰ্ণমেণ্টৰ ক্ষেত্ৰতো টেক্স কালেকশ্যনৰ ক্ষেত্ৰতো যথেষ্টখিনি হেল্প হৈছে আমি এনেধৰণৰ যিসমূহ মন্দিৰ আছে এই মন্দিৰসমূহ আমি আপোনালোকক অৰঙে দৰঙে অৰ্থাৎ
এন বি নিউজৰ যিটো অৰঙে দৰঙে অনুষ্ঠান আছে, সেই অনুষ্ঠানটোৰ জৰিয়তে আমি অসমৰ জনতাৰ লগতে আমাৰ দাঁতি কাষৰীয়া যি ৰাজ্য আছে, অৰুণাচল প্ৰদেশৰ পৰা আৰম্ভ কৰি নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, এই যিসকল দৰ্শক আছে, দৰ্শকসকল আমি দেখুৱাবলৈ চেষ্টা কৰিম। সদ্যহতে আমি অৰুণাচল প্ৰদেশৰ এই মনস্থিত উপস্থিত থাকিলোঁ। মনস্থিত উপস্থিত থাকি আমি আপোনালোকৰ এই দৃশ্য দেখুৱালোঁ। এইবাৰ আমি অৰুণাচল প্ৰদেশৰ যি ৰাজধানী চহৰ ইটানগৰ, ইটানগৰলৈ যাম আৰু ইটানগৰত আমি গৈ গুৱাহাটী আৰু ইটানগৰৰ যি সামগ্ৰিক তেওঁলোকৰ যি পাৰ্থক্য বজাৰ সমাৰৰ ক্ষেত্ৰতেই হওক বা অন্যান্য দিশৰ ক্ষেত্ৰতে যি পাৰ্থক্য আছে, সেই ক্ষেত্ৰত আমি এইবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই একেটা অনুষ্ঠানতে। যাতে আপোনালোকে চাই থাকক এই বিশেষ অনুষ্ঠান অৰঙে দৰঙে। এই সময়ত আমি আপোনালোকৰ পৰা চমু এটা আমি বাণিজ্যিক বিৰতি ল'ব বিচাৰিছোঁ। আছিল ইটানগৰৰ গাতে লাগি থকা অৰুণাচল প্ৰদেশৰ বৌদ্ধ মন্দিৰ ভাগৰ কাহিনী। এই বৌদ্ধ মন্দিৰ ভাগ দৰ্শন কৰাৰ বাবে অৰুণাচলৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ আগমন ঘটে ৰাজধানী চহৰ ইটানগৰলৈ। আমি গোম্পা মন্দিৰৰ পৰা ওলাই আহিলোঁ। ওলাই আহি ইটানগৰৰ গাতে লাগি থকা আমি এটা পাহাৰৰ টিলালৈ আহিলোঁ। পাহাৰৰ টিলাটোৰ পৰা আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইটানগৰ ৰাজধানী যি চহৰ, এই চহৰৰ দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এই দৃশ্য আপোনালোকে চাওক আৰু এই দৃশ্য চোৱাৰ পিছতে আমি ইটানগৰৰ ৰাজধানী চহৰৰ মাজমজিয়ালৈ যাওঁ। ৰাজধানী চহৰৰ মাজমজিয়াত আমি প্ৰৱেশ কৰি বিভিন্ন যিসমূহ ব্যৱসায় আছে, বিভিন্ন যিসমূহ লোক আছে, তেওঁলোকৰ আমি মন্তব্য ল'বলৈ চেষ্টা কৰোঁ। লাহে লাহে ৰাজধানী চহৰখনলৈ আন্ধাৰ নামি আহিল। ৰাজধানী চহৰখনক সকলোফালে পাহাৰে আগুৰি থকাৰ বাবে অন্য চহৰসমূহতকৈও ইটানগৰত আন্ধাৰ সোনকালে নামে। পিছে আন্ধাৰৰ লগে লগে নামি আহিল কিছু পৰিমাণে ঠাণ্ডাও। আমি বৰ্তমান সময়ত উপস্থিত হলো অৰুণাচল প্ৰদেশৰ মূল ৰাজধানী চহৰ ইটানগৰ। আমি ইটানগৰৰ মাজমজিয়াত আছো। যিহেতু সকলোফালে এই যিখন ৰাজধানী চহৰ, ৰাজধানী চহৰক পাহাৰে আগুৰি থোৱাৰ কাৰণে খুব সোনকালে এই ৰাজধানী চহৰখনত আন্ধাৰ নামি আহিলে। আন্ধাৰৰ সমান্তৰালকৈ নামি আহিলে শীত। কিছু পৰিমাণে শীতৰ পৰিমাণ গুৱাহাটীতকৈ অকণমান বেছি পাইছোঁ যিহেতু এখন পাহাৰীয়া ৰাজ্য হোৱাৰ বাবে। আমি এইবাৰ গুৱাহাটী মহানগৰৰ সৈতে অৰুণাচল প্ৰদেশৰ যি ৰাজধানী চহৰ ইটানগৰ, ইটানগৰৰ যি দৈনন্দিন মানুহৰ যি শাক পাচলিৰ পৰা আৰম্ভ কৰি দৈনন্দিন জীৱনত ব্যৱহৃত হৈ থকা বা তেওঁলোকে পাকঘৰত ব্যৱহাৰ কৰা আলু কবিৰ পৰা আৰম্ভ কৰি মাছ মাংসলৈকে দামৰ যি তাৰতাম্য, প্ৰথমতে সেই দামৰ তাৰতাম্য আমি দেখুৱাবলৈ চেষ্টা কৰিম এন বি নিউজৰ দৰ্শকসকলক। মই বৰ্তমান সময়ত উপস্থিত আছোঁ ইটানগৰৰ এখন মাংসৰ বজাৰত। মাংস বজাৰত গুৱাহাটীৰ যিটো গাহৰিৰ দাম, গাহৰিৰ দাম আৰু ইটানগৰত গাহৰিৰ দাম কিমান পাৰ্থক্য আছে, প্ৰথমতে মই তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। ইহাপে জো পৰ্ক কা প্ৰাইচ পাৰ কিলো কিতনা হোতা হ্যায়, মতলব কিতনা মে আপ লোগ সেল কৰ ৰহে হ্যায়? হম লোগ 450 মে সেল কৰ ৰহে হ্যায়। 450 হ্যাঁ, আর এক দোকান কা 450 হ্যায়। ইয়া মে ফির কাস্টমার লোগ বার্গেনিং কৰতে আছে না, হম লোগ 400 মে দেতে হ্যায়। বার্গেনিং কৰনে সে 400 মে দেতে হ্যায়। আদারওয়াইজ আপ লোগ 450 মে, 450 আসলি রেট মে 450 ডিসি রেট হ্যাঁ, ডিসি রেট 450 হ্যায়। উসকা বাদ কোই লোগ কুঞ্জি সোনে বলা, কোই লোগ আচ্ছা হোনে লা, আতা কুঞ্জি সোনে লা কো 400 মে দেতে। তেও কইছে ইয়ার যেটু প্রাইস হয়, ইয়ার প্রাইস টু 450 হয়, কিন্তু যদি কোনোবাই বার্গেনিং করে বা কোনোবা যদি কঞ্জুস ব্যক্তি পয়সা কম দিব বিচাৰে, তেওঁলোকে 400 টাকাত তেওঁক মাংস বিক্রি করো বলে কৈছে।
আমি এগৰাকী নহয় আমি আৰু আছে তেওঁলোকৰ মই মন্তব্য ল'ম যে তেওঁলোকে আৰু কেইখনমান দোকানৰ মন্তব্য ল'লে মই গম পাম। আমাৰ ইয়াতে আৰু আছে, মই এবাৰ বেলেগ এখন দোকানলৈ যাম। এফালে এবাৰ এগৰাকী আসলে সাবলে গেলে ইয়াত যিমানখিনি বেপারী বা যিমানখিনি দোকান আছে সকলোবিলাক দোকানতে মহিলাই কাম করে, ইয়াত পুরুষ দেখা পোৱা না যায়। মই প্রথমতে আপনার ওসরলে আহিছো, এগৰাকী সুধিলো, তেখেতে কৈছে যে 450। আপনার ইয়াতে কিমান প্রাইস, কিমান গাহৰি ডিসি গাৰেট মে আসলি রেট মে 450 না অর আদমি গেজু কৰনে সে বৰ্গেনে কৰলে সামনো 400 মে ভি দেতা হে গেজু কৰনে সে আ কোই লো বৰ্গেনে কৰতা হে তো এসএম মে দো বৰকে দেতা তো হামনো দে দেতা মজবুৰি হে কিয়া কৰে এসে তো কৰনা পৰেগা গেজু কৰনে সে মতলব জেতি কোনোবাই খেলি মেলি কৰে গেজু কৰে নামানে লাগিব তেতা তেওলোকক মানে 450 টকা দিয়ে তেওলোকে। কিন্তু সাধাৰণতে ইটানগৰত গুৱাহাটী মহানগৰত কৈ অকমান যেটো গাহৰিৰ যেটো কেজি বৰ্তমান সময়ত অকণমান বেছি দেখা পোৱা গৈছে। বাৰু যেই নহওক, আমি গাহৰিৰ কথা সুধিলোঁ। আমি একেলগে এবাৰ আমি মুৰ্গী যি কুকুৰাৰ মাংস আছে ব্ৰইলাৰৰ পৰা আৰম্ভ কৰি যি লোকেল কুকুৰাৰ মাংস আছে লোকেল কুকুৰাৰ মাংসৰো আমি দাম সুধিম। অন্য এগৰাকী মহিলা আছে, মই তেখেতৰ মন্তব্য ল'ম। মই তেখেতে যিহেতু কুকুৰা বিক্ৰী কৰি আছে ব্ৰইলাৰ, আপোনাৰ আপকা ইয়ে ব্ৰইলাৰ হে উসকো কিসকো কিসকো উদার মে ভিডিও মে তেখেতে কবলে বেয়া পাইছে, তেখেতে ভিডিওত উঠিব বেয়া পাইছে। মই আৰু এগৰাকী মহিলা আছে সিনিয়ৰ খুব এগৰাকী জ্যেষ্ঠ মহিলা, মই তেখেতক সুধিম। তেখেতক মই অসুবিধা দিব বেয়া পাইছোঁ, কিয়নো তেখেতে অলরেডি কাস্টমারক বস্তু বিক্রি করে আছে। মই সুধিম তেখেতক, তেখেতে যেহেতু এখন ব্রয়লারের দোকান দি আছে, তেখেতে কিন্তু ভাগ ভাগ করে থাকে, তেওঁলোকে পট লিভার বেলেগ করে রাখিছে আর তেওঁলোকে মাংস বেলেগ করে রাখিছে। বাইদেউ, মাংসর চিকেন ব্রয়লার কেজি কিমান ইয়াতে? আমরা কেজি কেজি কো 300 মে বিক্রি করতে হয় ও গেজু করনে লা কো 250 মে দেতে। একেটাই কথা, গাহৰিৰ যি ব্যৱস্থা কুকুৰাটো সেই একে ব্যৱস্থা। 300 টকাত তেওঁলোকে মুৰ্গীৰ যি ব্ৰইলাৰ মাংস আছে তেওঁলোকে বিক্ৰী কৰে, কিন্তু যদি গেজি কৰে বা যদি তেওঁলোকে নামানে তেতিয়া তেওঁলোকে 250 টকা 250 টকাত তেওঁলোকে বিক্ৰী কৰোঁ বুলি কৈছে। তেওঁলোকে অকল মাংসৰ কথা নহয়, তেওঁলোকে এই যিখিনি লিভাৰ পদ তেওঁলোকে বেলেগ বেলেগ কৰি ৰাখিছে। মই লিভাৰ পদৰ দাম সুধিম, এই যে আপোনালোকে যি পদ ৰখা হে উসকা প্ৰাইচ কিমান? 300 সেম প্ৰাইচ যদি মাথাৰ ক্ষেত্ৰত যদি গেজু কৰে 10-20 টকা কম কৰি 40 টকা বা 30 টকাত তেওঁলোকে মূৰটো বিক্ৰী কৰে। এয়া আছিল তেওঁলোকৰ যি ব্ৰইলাৰ মাংস আছে ব্ৰইলাৰ মাংস। কিন্তু মই বজাৰৰ কথা সুধিম, তাৰ পূৰ্বে মই আৰু এটা, মই যিহেতু বজাৰখনত তেখেতেই হৈছে জ্যেষ্ঠ মহিলা মই দেখা পাইছোঁ, মই তেখেতৰ পৰা এটা মন্তব্য দিম। আণ্টি মে খৰাপ মত পাওঁ, মে এক বাত পুছনা চাহতা হওঁ, মই জিতনে মাৰ্কেট মে গয়া হওঁ সব মাৰ্কেট মে আপোনালোকা যো ঔৰত হে না ঔৰত হি কাম কৰতা হে, ইয়ে আপোনালোকা শায়দ ইয়ে আপোনালোকা ট্ৰেডিশ্যন হোগা ঔৰত হি কৰতা হে না ঔৰত লোক কৰতা হে আমলো আধা লোক গাহৰি কাটে আধা লোক মুৰ্গী বিক্ৰী কৰতে আমল কেজি কেজি কো 150 কৰকে 160 কৰকে দাম মনে সে 170 কৰকে লেতে ও তোৰা কো মনে ঔৰত লোকি কাম কৰতা হে ঔৰ আপোনালোকা যো পতি যো হাজবেণ্ড হোতা হে ও লোক নাই ও লোক কাম নি কৰতা হে সিৰ্ফ ঘৰ মে বেঠে সিৰ্ফ পৰি মে কাকে বেঠা হে ঘৰ মে বেঠা হে কুছ কাম নাই কৰতা হে নাই কুছ কাম নি হে কুছ কাম নি কৰতা হে क्या करता है घर में परा होके? घर में ऐसे परी में बैठा है। परी में बैठा है। असलते को से हसा को असलते आमी मेघालय देखा पाऊ, मेघालय जितु जने दरे मेघालय जिय कल महिला साधारणते जि बाजार समार पर आरंभ करी तेलुकर व्यवसाय वाणिज्य जने दरे मेघालय महिला हकले करे ठीक तने दरे
ইটানগরের অরুণাচলের রাজধানী শহর ইটানগরতো দেখা পাওয়া গেছে যথেষ্ট সংখ্যক যে দোকান আছে এই দোকানবিলাক সাধারণত কিন্তু মহিলাসকলে কাম করেছে। এগারী মহিলায় কলে যে হাজবেন্ড আছে স্বামী আছে, স্বামী ঘর থাকে, ঘরের কাম করে বা ঘর কাম নকরিল ঘর শুই বহি থাকে বলে তখন জানালে। আর আছে আমি এবার মাছের দাম আপনার জানাবলে চেষ্টা করি, যেহেতু আপনাদের দেখিছে ইয়া মাছের এখন বজার হয়। আমি মাছের গুয়াহাটি বজার, গুয়াহাটির বজারত মাছের দাম আর অরুণাচল প্রদেশের রাজধানী শহর ইটানগর মাছের দামের মাজত পার্থক্য কি সেই সম্পর্কে মই এবার সুধিম। প্রথমতে মই আপনি অসমীয়াটো বুঝি পায় সাগে কবও জানে, যেহেতু আপনার এটা মই দেখিছো তিন প্রকার মাছ আছে, এই হচ্ছে কচ মাছ, এই হচ্ছে রৌ মাছ আর এই হচ্ছে চন্দ্রা চন্দ্রা বামপ্লেট। মই এটা তিনটা দামের মাছের কথা আপনার সুধিম। কচ মাছ আপনাদের কিমান বিক্রি করে ইয়াতে? কচ মাছ তো এনে 250 টাকা কাস্টমারের দাম হয়ে দেয়, 250 টাকা নয় দে 200 টাকা 220 টাকা এনেক বেশি আছে, মানে ফিক্স রেট নহয়, এটা ফিক্স রেট নহয়। যদি কাস্টমারে অল্প কমাবো কয় তেতিয়া আপনাদের কম কমত দিয়ে? কমত দেয়। আর রৌ মাছ কেনে কি ইয়াতে আপনার? রৌ মাছ তো আপনার 220 টাকা, 220 টাকা কাস্টমারে হুদি আছে, 200 টাকা, 180 টাকা, 190 টাকা এনেক বেশি আছে, মানে ফিক্স রেট এটা তো না থাকে মানে। আর এফালে যদি মই বামপ্লেটের কথা হুদু, বামপ্লেট বামপ্লেট এনেই 220 টাকা, 200 টাকা, 180 টাকা, 190 টাকা, 190 টাকা। হ্যাঁ মানে মুঠতে ইয়াতে ফিক্স প্রাইস বলে কোনো একটা মাছের দাম নাই, মানে মাছটো ফিক্স নহয়, এটো তো আজি মই একদম লো খালো একদমই লো এনেকে হৈ থাকে আৰু। মানে ইয়াতে আপোনালোকৰ যেনেকে গুৱাহাটীত মিউনিসিপালিটি থাকে, ইয়াতে তেনেকুৱা পৌর নিগম বা পৌর আছে নেকি ইয়াতে অরুণাচলৰ, যিয়ে বজাৰৰ দাম নির্ধারণ করে যে কোনটো মাছৰ কিমান দাম হব কি হব এইবিলাকৰ কিবা ফিক্স রেট কৰিবৰ কাৰণে কিবা মার্কেট কমিটি আছে নেকি? মার্কেট কমিটি এটো মই কব নোৱাৰিব এতিয়া, মানে আছে মার্কেট কমিটি, মানে এতিয়া মই এটো নতুন আইছো, মইটো ইমান কব নোৱাৰে কেনেকে হয় নহয়। আর যেনে হোক এখন দোকানত আমি রৌ মাছের কথা সুদিলো, বামপ্লেটের কথা সুদিলো, আমি কচ মাছের কথা সুদিলো, আমি অন্য এখন দোকানলে যাম, কেনো সেইখন দোকানতো যথেষ্ট সংখ্যক মাছ আছে, সেইখন দোকানত মাছের প্রাইস কেনেকুৱা সেই কথা সুদিম। পারি তুমি অসমীয়া বুঝি পোৱা, অসমীয়া বুঝি পোৱা, তোমার মাছ মই বহুতখিনি মাছ দেখিলো। প্রথমতে মই চিনি পোৱা মাছের ভিতরে আছে রৌ মাছ আছে, এটো ফিশারির হয়তো মিরিকা মাছ, ভাঙন মাছ, আর এটো কি মাছ কব, বীর কাপ, আর সেইটো বামপ্লেট, আর সেইটো কচ মাছ ফিশারি নয়। মই বাৰু মই তোমাক সেইটো পিছত যাম, মই প্রথমতে তোমাক দাম সুধিব বিচাৰিছো, মানে মোৰ মূল কথাটো হল গুৱাহাটী মহানগর আর ইটানগর দুইখন মহানগর, এফালে গুৱাহাটী এফালে ইটানগর, এই দুইখনের মাজত প্রাইস রেটটো কিমান আপ ডাউন আছে সেইটো সুধিম। এটা তুমি ইয়াতে তোমাৰ এটা রৌ মাছৰ প্রাইস কেনেকুৱা? ইয়াতো 250 গয়, 200 দি দিয়ে, 200 দিলেও হৈ যায়, মানে ফিক্স রেট নাই, ফিক্স 200, ফিক্স 200 মানে 250 আপোনালোক তোমালোকে এক্সট্রাকে কোৱা নেকি? 250 মানে কব লাগে আপনা 200 দি দিব আমি, মানে ইয়াতে বার্গেনিং হয়ে, মানে তোমাকে হয় 200 কলে তো নিদিয়ে 200, মানে এটা বার্গেনিং হব, বার্গেনিং এর কারণে তোমালোকে 50 টাকা টা বেশিকে কোয়া হয়, 50 টাকা মানে 50 টাকা নকও, জেনে 220 টাকা কও, 200 দি দিও, 200 দি দিয়া। আর এটো কি মাছ তোমার? এটো জাপানি কই, জাপানি কই, জাপানি জাপানি কই, জাপানি কই, জাপানিজ কাওয়াই, এটো ইয়ার প্রাইস কিমান? 250, মোটামুটি ভাবে মাছের বাজার কেখনত মই কথা পাতিলো, মাছ তেওঁলোকৰ হয়তো কোনোবা এখন দোকানত দুই এটা মাছ বেছি কৈ আছে, হয়তো কোনোবা এখন দোকানত দুই এটা মাছ মানে দুই তিনিবিধ মাছ কম কৈ আছে, কিন্তু দেখা পোৱা গ'ল যে তেওঁলোকৰ যি এখন বজাৰত মাছৰ ইটানগৰত দেখা পোৱা গ'ল যে কোনো ধৰণৰ মাছৰ ক্ষেত্ৰত তেওঁলোকৰ ফিক্স ৰেট নাই, তেওঁলোকে এটা নিৰ্দিষ্ট এটা ৰেট থাকে, সেই ৰেটটোৰ ওপৰত তেওঁলোকে 10-20 টকা বেছিকৈ কৰে বা 50 টকা এটা বেছিকৈ কৰে, যদি কাষ্টমাৰে বাৰ্গেনিং নকৰে তেওঁলোকে সেই দামটোতে সেই মাছটো বিক্ৰী কৰে, আৰু যদি কাষ্টমাৰে বাৰ্গেনিং কৰে তেতিয়া তেওঁলোকে কিছু পৰিমাণে সেই দামটোৰ পৰা 10-20-30 টকা এটা বা 50 টকা এটা তেওঁলোকে প্ৰাইচ কম কৰি কাষ্টমাক বিক্ৰী কৰে। এয়া হৈছে ইটানগৰৰ এখন মাছৰ বজাৰত প্ৰৱেশ কৰি মাছৰ দামৰ কথা গম পালোঁ। এতিয়া গুৱাহাটীৰ মাছৰ বজাৰৰ প্ৰাইচৰ কথা হয়তো আপোনালোকে জানে, আপোনালোকে গুৱাহাটী মাছৰ বজাৰ মাছ খাইছে বা অসমৰ মাছৰ বজাৰত মাছৰ প্ৰাইচ যিটো সেইটো আপোনালোকে নিশ্চয় চাই। আসলে গুৱাহাটী মহানগৰৰ পৰা ইটানগৰ যিখন মহানগৰ আছে, এই মহানগৰৰ যি দামৰ তারতম্য যথেষ্ট দেখা পোৱা গৈছে।
যথা গুৱাহাটী মহানগৰৰ পৰা ইয়াতে 10-20 টকা বা 50 টকালৈকে দামৰ যি বৃদ্ধি, এই দাম বৃদ্ধি দেখা পোৱা গৈছে। কিন্তু তেওঁলোকে যুক্তি প্ৰদৰ্শন কৰিছে যে দাম কিহৰ কাৰণে বৃদ্ধি পাইছে। মই এগৰাকী মহিলাৰ মই মন্তব্য ল'ব বিচাৰিছোঁ। তেওঁ জনাইছে যে যিহেতু তেওঁলোকৰ বজাৰলৈ যিখিনি বস্তু আহে, যিখিনি বস্তু গুৱাহাটী মহানগৰৰ পৰা যথেষ্টখিনি বস্তু আহে, তাৰ কাৰণে তেওঁলোকৰ যি কমিউনিকেশ্যন, যি যাতায়াতৰ কাৰণেও ইয়াত পাওঁতে পাওঁতে তেওঁলোকৰ প্ৰাইচটো বাঢ়ি যায়। আপ জো বোল ৰা থা ওই হে না, ये तो यहाँ का सब लोग यहाँ से सप्लाई नहीं आता है ना, गाहरी हो या मुर्गी सब बाहर से तो ज़्यादा आता है। तो वहाँ से आते आते मालिक जो बढ़ते ना, 2-3 मालिक हो जाए उसका वजह से ये जो रेट जो 10-20 रुपया करके एक जो कमीशन खाता है उसमें तो दाम बढ़ के यहाँ में पहुँचते हैं। गुवाहाटी में वहाँ में 360 होने से तो यहाँ में पहुँचते हैं, मुझे हमको तो 400-450 तो लास्ट तो 450 डीसी का रेट तो हमको देते हैं, 500 करके लास्ट 450 या जितना थोड़ा ज़्यादा लेगा बन से हमको और रेट में देगा। अगर ज़्यादा नहीं लेके एक केजी आधा केजी लेने से हमको 500 में देते हैं। और चिकन मतलब ये करना पड़ता है क्योंकि वहाँ से प्राइस ज़्यादा, कम्युनिकेशन से प्राइस ज़्यादा हो जाता है। हाँ, वहाँ से पहुँचते मुझसे यहाँ में तो हर चीज़ जो बढ़ जाता है ना, क्योंकि अभी सब कुछ तो वहाँ से आते हैं ना बाहर से, तो यहाँ से तो हर चीज़ नहीं निकल, यहाँ से कभी कभी निकल, बीच में तो होता है, यहाँ का भी होता है, बाहर से ज़्यादा वक्त आता है ना, तो ऐसे हो जाते हैं ये जो यहाँ का। मैं एक बात पूछना चाह रहा हूँ, वो पहले वाला आदमी औरत का मैंने पूछा था वो बोलने पर, आप लोग का यहाँ पे जो जितना मार्केट है वहाँ मार्केट में हर लोग जो ओमेन है जो वो ही काम कर रहा है, औरत ही काम कर रहा है? ऐसे नहीं, कैसे औरत सिर्फ करेगा, अरे लड़का लोग का भी एक काम होता है, कैसे लड़का लोग भी औरत का से घर में बैठे, उन लोग का भी एक काम होते है ना। हम लोग का यहाँ का उल्टा लड़का लोग डेंजर है, अब लड़की कहाँ सीखेगा, लड़की का जहाँ में करने के जगह है ना वो तो लड़की का काम को करेगा, लड़की का जगह में कैसे लड़का काम करेगा, घर में भी कैसे अपना बच्चा को पाल के बैठेगा, और एक लड़का है तो घर का हेड तो ये होते, कैसे घर में बैठेगा, वो भी उसका काम को तो करना पड़ेगा ना, दोनों मिल के तो काम करने से एक फैमिली चला सकेगा, वही है। लड़का और लड़की, औरत और आदमी दोनों समझदारी से काम मतलब डिवाइड कर रहे हैं, अगर आप मार्केट में है तो वो घर में है, अगर वो मार्केट में है आप घर में है। घर में नहीं होते वो भी अपना कुछ काम में जाते हैं, कैसे घर में वो भी बैठेगा, अगर औरत काम कर रहे हैं तो वो घर में बैठना वो जरूर नहीं है ना, उसका काम अलग से होगा और हम का काम अलग से होगा, घर में तो बच्चा तो वो खुद देखेगा। यार पर आता गोथा गम पालू अखोमिया महिला हकुलत को जथेष्ट आमार अखोमिया महिला हकुल काम करे जथेष्ट कष्ट करे, किंतु यात आही एता कथा गम पालू अरुणाचलर जे हकुल महिला तेलुके जथेष्ट हार्ड वर्क करे, পুরুষের সমানে সমানে তেওঁলোকে কাম করে, পুরুষের সমানে সমানে তেওঁলোকে বজারত তেওঁলোকে ব্যাপার করে, বিভিন্ন ধরনের যেবিলাক কাম আছে কামত তেওঁলোকে ভাগ বতরা করে। ইয়ারপরা কিন্তু এটা কথা শিকিবলগা হয়ে আছে, শিকিবলগা বস্তুটো হয়েছে যে তেওঁলোকৰ যে কাম করার যে দক্ষতা, যে পারদর্শিতা, ইয়ারপরা কিন্তু সচাকই সাবলগিয়া। এবার আমি দেরি নকরো, এবার আমি পাচলির বজারলে যাম, যে পাচলির বজারত পাচলির যে দাম, আলু বিলাহীর পৰা আরম্ভ করে কবির পৰা আরম্ভ করে গুৱাহাটী আৰু ইটানগৰৰ যে দামের তারতম্য, এই দামের তারতম্য এবার আমি দেখো। এবার আমি সবজি বজারলো আইছো, সবজি বজারত গুৱাহাটী মহানগর হইতে ইটানগরের যে দামের পার্থক্য সে আমি দেখবলে চেষ্টা করব। মই দাদা প্রথমতে মই আপনার সবজির দাম সুদিম, প্রাইস সুদিম, যে আমি আসলে বিচারিছো যে গুৱাহাটী মহানগর, গুৱাহাটী এন্ড ইটানগর ইয়ার মাজত সবজি মাছ মাংসর যে প্রাইস কিমান ডিফারেন্স, মই প্রথমতে আপনার পৰা মই আলুর দাম সুদিম, আলুর কিলো কেজি ইয়াতে কিমান চলি আছে? 20 টকা। মানুহ তেওঁ ইটানগৰত থাকি অৰুণাচলত থাকি এনেদৰে তেওঁ চব্জিৰ মাৰ্কেট এখন তেওঁ নিজে এখন নিজে কৰি আছে, নিজে এটা ব্যৱসায় কৰি আছে। গাজৰৰ যদি দাম সুধো, গাজৰ 50 টকা, মই ব্রকলির দাম সুদু, ব্রকলি 50-60 এনেকে, 50-60। আৰু তিয়হৰ যদি দাম সুদু, তিয়হটো দুদু কোৱালিটি আছে, এটা লোকেল আছে, লোকেলটো আপোনাৰ 80 টকা আৰু এটো 50 টকা। আৰু যদি মই যদি জিকাৰ দাম সুদু, জিকাটো এতিয়া 80 টকা চলি আছে। মোটামুটিভাৱে মই ইয়াৰ পৰা এটাই ধাৰণা গম পালোঁ যে মাছ মাংস মানে কুকুৰা, গাহৰি বা মাছ
এই তিনিটা দামৰ বাহিৰে যিখিনি চব্জি আছে চব্জিৰ দামৰ ক্ষেত্ৰত গুৱাহাটী মহানগৰ আৰু ইটানগৰৰ মাজত বিশেষ এটা পাৰ্থক্য নাই। গুৱাহাটীত যিটো দাম পোৱা যায় হয়তো তাৰ কেতিয়াবা দুটকা তিনিটকা বা পাঁচ টকা তাৰ মাজত ডিফাৰেঞ্চ থাকিব পাৰে। সেই ডিফাৰেঞ্চতে তেওঁলোকে এনেদৰে ব্যৱসায় কৰি আছে। বাৰু যেই নহওক, এয়া আছিল এন বি নিউজৰ এটা বিশেষ অনুষ্ঠান অৰঙে দৰঙে। এই অনুষ্ঠানটোৰ জৰিয়তে আমি আজি ইটানগৰৰ এটা বিশেষ মন্দিৰ গোম্পা মন্দিৰৰ কথা জনালোঁ, গোম্পা মন্দিৰৰ ইতিহাস জনালোঁ, লগতে আমি গুৱাহাটী মহানগৰ আৰু ইটানগৰৰ যি বজাৰৰ যি দৈনন্দিন মানুহে ব্যৱহাৰ কৰা যি বজাৰৰ দামৰ তাৰতম্য, সেই তাৰতম্য সম্পৰ্কে দেখুৱালোঁ। লগতে আমি ইটানগৰ চহৰখনক অসমৰ জনতাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ গুৱাহাটী মহানগৰৰ সৈতে ঠাইৰ ক্ষেত্ৰতে বা যান জঁটৰ ক্ষেত্ৰতে কিমানখিনি পাৰ্থক্য আছে বা উন্নয়নৰ ক্ষেত্ৰতে কিমানখিনি পাৰ্থক্য আছে, সেয়া কিছু পৰিমাণে আমি আপোনালোকক দাঙি ধৰিবলৈ চেষ্টা কৰিলোঁ। আৰু এনেধৰণৰ বিভিন্ন অনুষ্ঠান চাবৰ কাৰণে আপোনালোকে চাই থাকক এন বি নিউজৰ সাপ্তাহিক এটা বিশেষ অনুষ্ঠান যাৰ নাম হৈছে অৰঙে দৰঙে। আৰু অৰঙে দৰঙে আজিৰ খণ্ডটোৰ পৰা মই ইমানতে বিদায় লৈছোঁ। অৰূপ মৰঙে, ধন্যবাদ।